এফালে ফটো মারাত পুরা ব্যস্ত সিনেমা চাব আইছে যদি অল্প অল্প ফটো লৈ লব লাগে নেকি ঠিক আমি রয়ে আছো আর পাঠান চাবলে গৈ আছো টিকেট বুক কৰি থৈছো গৈ আছো এতিয়া পাঠান পুরা সুপার হিট হব লাগিব এতিয়া টাইম না কৈ দিও বাকি বিলাক আমি পাঠানৰ মানে একদম পুরা ফার্স্ট অফ চাম নাম যত নাম আৰম্ভ হোৱাৰ পৰা চাম আধা বান্ধে কথা নাই মুঠতে পাঠান চামেই আৰু পুরা জলদা জলদি গৈ আছো কমপ্লিট হৈ আছো বুকিং কৰি যাব বুলি কৈ থলে ইয়াতে এতিয়া পেণ্টালুজৰ ভিতৰত বাইকখন পাৰ্কিং কৰি লৈছে চিয়াবে এতিয়া বাইক পাৰ্কিং কৰি ল'লোঁ চাহিলদাই মই গৈ আছোঁ টিকেট কাউণ্টাৰলৈ যাওঁ টিকেটকেইটা লৈ লওঁগৈ দেখাই আছোঁ পাঠান এতিয়া আমি লিফ্টত নাহিলোঁ ওপৰলৈ উঠি আহিছোঁ চাহিলদাই মই খোজকাঢ়ি আহিছোঁ অলপ ভৰিবিলাকো কষ্ট দিব লাগিব ন চাহিলদা এক্সাৰচাইজ হ'ব লাগিব ন পাঠান পাঠান চাবলৈ আহিছোঁ যেতিয়া আৰু একশ্যন চিনেমা আৰু গতিকে অলপ উঠিছোঁ আৰু খোজকাঢ়ি তো চিনেমাখন কেনেকুৱা হয় চিনেমা চোৱাৰ পিছত গৈ আছোঁ এতিয়া আমি গৈ আছোঁ পাঠান চাবলৈ শ্বাহৰুখ খানৰ এনেও ফেভাৰিট চাহিলদা পুৰা চেকিং কৰি আছে চেকিং পাৰ্চ চেকিং কৰিছে আহক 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 আৰু পাঠান চাবলৈ ৰখি আছোঁ 4:30 পৰা দিব টিকেট ল'লোঁ আৰু এইফালে পপকৰ্ণ লৈ পপকৰ্ণ লৈ লৈছে চাহিলদাই পাঠান কেনেকুৱা হয় কৈ আছোঁ ৰিলিজ দিয়াৰ দিনাখনৰ পৰা চাম চাম বুলি ভাবি আছিলোঁ আৰু আমি চাহিলদা মই এতিয়া ৰৈ আছোঁ বহি আছোঁ ইয়াত পাঠান চাবলৈ ৰখি আছোঁ আৰু শ্বাহৰুখ খানৰ চিনেমা বহুত দিনৰ মূৰত আহিছে গতিকে সেইকাৰণে চাবলৈ আহিছোঁ বেলেগ একো নাই বেলেগ যি এইবোৰ পাঠান চাঠান নিউজত চিউজত য'ত য'ত বুকি আছে এইবোৰ মতলব নাই চব যেতিয়া এক্সাইটেড আমিও এক্সাইটেড ন চাব লাগিব পাঠানখন কি আছে শ্বাহৰুখ খানৰ মানে এনেও আগত বহুত চিনেমা চাই আছোঁ পাঠানখন ইমান মানে পপুলাৰ হৈছে চাওঁ ন আপোনালোকক জনাই থাকিব চিয়ামে জনাব এইবিলাক বিতৰ্ক নোহোৱা আগতে মই পাঠানখন চাম বুলিয়ে ভাবি আছিলোঁ কাৰণ তাত শ্বাহৰুখ খান আছে জন এব্ৰাহাম আছে দীপিকা পাডুকন আছে গোটেইকেইটাই ফেভাৰিট এফালে ফটো মৰাত পুৰা ব্যস্ত চিনেমা চাব আহিছে যদি অলপ অলপ ফটো লৈ ল'ব লাগে নেকি আৰু চাহিলদা ফটোচোন চাহিলদাই কিমান দিনৰ মূৰত চিনেমা চাবলৈ আহিছে চাহিলদা আপুনিতো ডেকাৰ দিনত বহুত চিনেমা চালোঁ বুলি চিনেমা মানে শ্বাহৰুখৰ দিল ৱালে দুনিয়া লে যায় কিখনৰ আগত যে আছিলে সেইখন আপোনালোকে নাজানে চাগে সেইখন আছিলে চমৎকাৰ চিনেমাখন তাৰ আগত আৰু এখন আছিলে সেইটো নাজানে চাগে চাৰ্কাছ চিৰিয়েলখন আছিলে দেই টিভিত DD1 যেতিয়া আছিলে তেতিয়া চাৰ্কাছ বুলি এখন চিৰিয়েল আছিলে শ্বাহৰুখ খানে সেইখনত এক্টিং কৰিছিলে তাৰপিছৰ পৰা চমৎকাৰ বুলি এখন চিনেমা আহিলে সেইখন চিনেমাত শ্বাহৰুখ খানক প্ৰথম অভিনয় কৰিছে তাৰপিছৰ পৰা দিল ৱালে দুলহনীয়া লে যায় পুৰা হিট সৰিয়হ ফুলখিনি যে তুজি দেখা তয়ে জানা জানম আপুনি চাই পাবনে শ্বাহৰুখ খানৰ পুৰা ফেভাৰেট ফেভাৰেট মই চাই আছোঁ চাই আছোঁ চাই আছোঁ চাই আছোঁ কণ্টিনিউ বহুত চালোঁ প্ৰায় 2000 চনৰ পৰা মই চাবলৈ অকণমান এৰিছোঁ লাহে লাহে তাৰপৰা এতিয়া ধুমথি চাইছিলোঁ ধুমখন চাইছিলোঁ শ্বাহৰুখৰ তাৰপিছত এতিয়া এইখন চাওঁ মানে মানে মই প্ৰায় আমিৰ খানৰ চাওঁ প্ৰায় বহুত বছৰৰ পিছত চাইছোঁ মানে শ্বাহৰুখ খান আমিৰ খান অক্ষয় কুমাৰ সুনীল ছেত্ৰী এইবোৰ মোৰ বহুত ফেভাৰেট চাম বুলি আহিছোঁ শ্যামে গোটেই মানে ফেচিলিটি দিছে শ্যামৰ ফেচিলিটিতে মই আহিছোঁ মাইণ্ডটো অকণ ফেচ কৰিব লাগে মানে মাইণ্ড কি চব ঘৰত সোমাই থাকিলে চবৰে সময় অভাৱ নহয় জানো তাৰ মাজতে এই এনেকুৱা সময় উলিয়াই মাইণ্ডটো অকণ ফেচ কৰিব লাগে যাওঁচোন ন ইয়াতে সোমাই পেলাই আমি বলিউডখন চাই আহোঁগৈ আৰু কিনো সেইটোৱে ন মানে ৰাতিপুৱা মই চাহিলদা আজি ছানডে হৈছিলে ন বজাৰলৈ গৈছিলোঁ তাৰপিছতে আৰু কিমান ৰুমত সোমাই থাকিম বোলো ছানডে সেইকাৰণে ভাবিলোঁ 4:30 চিনেমা কেইখনকৈ চাই আহোঁ বোলো সেইকাৰণে চাহিলদা লগ ধৰিলে অকলে অকলে চিনেমা চোৱাৰ মজাটো নালাগে সেইটো ব'ৰ লাগে শ্বাহৰুখ খানৰ চিনেমা বহুত দিনৰ মূৰত আহিছে আজি প্ৰায় লকডাউনৰ আগতে অহা লকডাউনৰ আগত অহা দুবছৰমানৰ পিছত আহিছে শ্বাহৰুখ খান বেছিয়ে হ'ল নেকি মানে 3-4 বছৰ হৈ গ'ল বলিউডৰ মানে বৰ্তমান অৱস্থা বৰ বেয়া সেইকাৰণে কিং খানত কিং খানটো কিং খানক বহুত প্ৰয়োজন হৈছে সেইকাৰণে কিং খান ৰিটাৰ্ণ আহিছে ৰিটাৰ্ণ সেইটো কাৰণে দেখিছে কেনেকুৱা ফালি দি আহিছে ফালি দিছে মানে চিনেমাৰ কাহিনী কি হয় নাজানো কিন্তু ৰেকৰ্ডৰ ওপৰত ৰেকৰ্ড দিলে কিন্তু মোৰ হিচাপত ভালেই হ'ব লাগে চিনেমাখন চাবলৈ চাওঁগৈ চাম দেখুৱাই থাকিব মই বহি আছোঁ চিটবিলাক চব হ'ব চাম এতিয়া দেই একদম ভি আই পি চিটত বহি আছোঁ এই এনেকৈ বাগৰি ল'ব পাৰিব মানে ঘূৰি ঘূৰি চাই আছোঁ আমি ষ্টাৰ্ট হোৱা নাই আৰু
আৰু পাঠান পাঠান বুলি বহুত শুনি আছিলোঁ, গতিকে যোৱাকালি চাই আহিলোঁ আৰু যোৱাকালি ভিডিঅ'টো সমাপ্ত নকৰিলোঁ। আৰু আজি কৈ দিছোঁ চিধা কথাত, এবাৰে ক'ম, পাঠান চিনেমাখন মোৰ কাৰণে বহুত ভাল লাগিলে, কাৰণ একশ্যন চিনেমা আৰু মই হলত ব'ৰ নেপালোঁ। আৰু যেতিয়া মানুহ এজনে চিনেমা চাবলৈ যায়, চিনেমাখন যদি চাই ব'ৰ নেপায়, সেইখন চিনেমাই মোৰ কাৰণে ভাল, মোৰ মতে, বেলেগৰ কাৰণে নেজানো। আৰু বেলেগে কি বিতৰ্ক কৰি আছে সেইটো মই নেজানো এইবোৰ, কিন্তু মই শ্বাহৰুখ খান, জন এব্ৰাহাম দুইজনকে মোৰ ফেভাৰেট। মই আজি দুই তিনিমাহ আগত যেতিয়া শ্বাহৰুখ খান আৰু জন এব্ৰাহাম এনেকুৱা পাঠান বুলি চিনেমাখন আহি আছে বুলি শুনি আছিলোঁ, তেতিয়াৰ পৰাই মই ভাবি আছিলোঁ চিনেমাখন চাম। গতিকে চিনেমাখন চালোঁ আৰু বেলেগ একো ক'বলৈ নাই, ভিডিঅ'টো ইয়াতে সমাপ্ত কৰি দিছোঁ।